নমস্কার, স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিঅলৈ। এই ভিডিঅটো শেষলৈকে চাব, সকলোখিনি তথ্যৰ এ টু জেড ওলাই পৰিব। বৰ্তমান অসমত যি ঘটনা সংঘটিত হৈ আছে, এই ঘটনাৰ শুনিলে আপোনাৰ গানম হিয়ৰি উঠিব। অসমত প্ৰচলিত এটা শব্দ ইউনিসেক্স সেলুন, এই সমূহত চলে কি? প্ৰায় 100% ভিতৰত 99% স্পাই বৰ্তমান কলংক কৰিছে অসমীয়াৰ সমাজ জীৱন। সেই সময়তে ভাইৰেল হৈ পৰিছে এটা কল ৰেকৰ্ডিং। তাৰ উপৰিও আপোনালোকে হয়তো ইতিমধ্যে জানে যে জুনমণিক গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটীৰ পৰা। জুনমণিক ছোৱালী যোগান ধৰে যোৰহাটৰ এগৰাকী যুৱতী পল্লৱী কলিতাই। কোন হয় এই পল্লৱী কলিতা? দেখিবলৈ পাৰোঁ কেনেকুৱা? বহুতে হয়তো ভাবি আছে কোন এইজনী পল্লৱী কলিতা, যোৰহাটত থকা চেলেঞ্জৰ নাম কি, কোন কোন অসমৰ জনপ্ৰিয় অভিনেতাৰ অভিনেত্ৰী এই ইউনিকছেক্স চেলুনখনৰ লগত জড়িত হৈ আছে। এই সকলোখিনি তথ্যৰ আজি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে এ টু জেড জানিব পাৰিব। তাৰ উপৰিও আপোনালোকে হয়তো সকলোৱে জানে যে পল্লৱী কলিতাক বৰ্তমান সমগ্ৰ অসমতে নিউজ চলি আছে, বাতৰি সম্প্ৰচাৰ হৈ আছে, কিন্তু প্ৰকৃত চেহেৰাটো আজি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে চাবলৈ পাৰিব। গতিকে ভিডিঅ'টো শেষলৈকে চাব। প্ৰথমতে শুনি লওক এটা হৃদয় বিদাৰ কল ৰেকৰ্ডিং। যিটো কল ৰেকৰ্ডিং অলপ শুনাম আমাৰ আপোনালোকক, সেই কল ৰেকৰ্ডিংটোত শুনাৰ লগে লগে আপোনাৰ গানো ভিয়ৰি উঠিব। অসমৰ নাৰীসকলক, অসমৰ যুৱতীসকলক দৰিদ্ৰতাৰ সুবিধা লৈ কেনেকৈ নিৰ্মমভাৱে অত্যাচাৰ চলাই কিছুমান মহিলাই, আপোনালোকে এই ভিডিঅ'টো চোৱাৰ লগে লগে সকলোখিনি তথ্যৰ গম পাই যাব। শুনক এই বিশেষ অডিঅ'টো। কি হয় আৰু, তেওঁলোকেতো বডি মাছেছ লৈ লোৱাৰ পিছতে এক্সট্ৰা চাৰ্ভিছ ভি তেওঁলোকক দিব লগা হৈ যায়। আমি কেনেকুৱা ধৰণৰ এক্সট্ৰা চাৰ্ভিছ? ফিজিকেল, সেক্সুৱেল ৰিলেশ্যন সবৰ লগতে এভৰি পাৰ্চন কৰিবই লাগিব। বহু নিবনুৱা যুৱতীসকলক কাম দিয়া প্ৰলোভনেৰে যি অসমত অনৈতিক কাৰ্যসমূহ চলি আছে, সেয়া হয়তো অসম চৰকাৰে কিছুমান পদক্ষেপ ল'বলৈ সময় হৈ গ'ল। নহ'লে এনে যি অসমীয়াৰ সমাজ জীৱন বিশ্বৰ ক্ষতি সাধন হ'বলৈ গৈ আছে। চৰকাৰে এই ক্ষেত্ৰত কঠোৰকৈ কঠোৰ শাস্তি প্ৰদান কৰিব লাগে। এতিয়া আহিছোঁ অসমৰ কোন অভিনেতাৰ অভিনেত্ৰী, সেই যি যোৰহাট চেলুন, যিখন যোৰহাট চেলুনৰ স্বত্বাধিকাৰী পল্লৱী কলিতাই বিভিন্ন ধৰণৰ যুৱতীসকলক কাম দিয়াৰ প্ৰলোভনেৰে জোনমণিক ছোৱালী যোগান ধৰে গুৱাহাটীলৈ। আপোনালোকে গুগলত চাৰ্চ কৰিব বৰবৰা ইউনিসেক্স চেলুন যোৰহাট, তাত আহিব কিছুমান ৱেবছাইট, কিছুমান ফটো আহিব। যিবোৰ ফটো চালে আপোনালোকে গম পাই যাব যে জোনমণি, যি জোনমণিক যোৰহাটৰ পল্লৱী কলিতাই, কোন আচলতে যোৰহাটৰ পল্লৱী কলিতাই, যিগৰাকী যুৱতীয়ে জোনমণিক মহিলা বা যুৱতী যোগান ধৰে, আৰু কোন কোন অভিনেতাৰ অভিনেত্ৰী জড়িত হৈ আছে, কোন কোন অভিনেতাৰ অভিনেত্ৰী এই চেলুনখনলৈ যায়, আপোনালোকে সেই ৱেবছাইটত গৈ চাব পাৰিব। এই ক্ষেত্ৰতে এটা কথা কওঁ, চেলুন এখন খুলিছে, বহু মানুহ যাবও পাৰে, চব মানুহ কিন্তু সকলো মানুহ যোৱা মানে যে বেয়া, সেইটো ভাবিও আপোনালোকে ভুল নকৰিব। যিহেতু অসমৰ সংবাদ মাধ্যমত এটা কথা প্ৰচাৰ চলি আছে যে বহু গায়ক বা অভিনেতাই এই ইউনিসেক্স চেলুনখনলৈ অহা যোৱা আছে, অহা যোৱা কৰে, কিন্তু অহা যোৱা কৰিলে বুলিয়ে যে বেয়া হ'ব তেনে নহয়। গতিকে কোন হয় আপোনালোকে হয়তো বহুত বেছি জানিবলৈ মন গৈ আছিল, সেয়ে মই আপোনালোকক এই ভিডিঅ'টো নদেখাওঁ, কিন্তু আপোনালোকে গুগলত চাৰ্চ কৰিব বৰবৰা ইউনিসেক্স চেলুন যোৰহাট বুলি মাৰি দিয়াৰ লগে লগে গুগলত সকলোখিনি তথ্য আহি যাব। আৰু পল্লৱী কলিতা প্ৰকৃত কোন, এই ভিডিঅ'টো বা এই যিটো মই আপোনালোকক চাৰ্চ কৰিব ক'লোঁ গুগলত, তাত চাৰ্চ কৰাৰ লগে লগে সকলোখিনি তথ্য এ টু জেড আহি যাব। গতিকে কিন্তু যিসকল, সকলো মানুহ যাব পাৰে এখন চেলুনলৈ, সেইটো সাধাৰণ কথা, সকলো মানুহ বেয়া নহয়, আপোনালোকে সেইটো ভুল নকৰিব। মই ইয়াত কেৱল কৈছোঁ যিটো অসমৰ সংবাদ মাধ্যম বৰ্তমান প্ৰচাৰ হৈ আছে, আৰু পল্লৱী কলিতা কোন বহুতে জানিবলৈ বিচাৰি ফুৰিছিল, সকলোৱে মুখখন ঢাকি দিয়ে, ময়ো মুখখন ঢাকি দিবলগীয়া হৈছে, কিছুমান ৰুল এণ্ড ৰেগুলেশ্যন আছে, কিন্তু
আপোনালোকে হয়তো বহুতে জানিবলৈ বিচাৰে, আচলতে দেখুৱাই দিব লাগে, কাৰণ এনে মহিলাসকলৰ পৰা সকলোৱে যাতে সাৱধান হ'ব পাৰে। ভিডিঅ'টো এইখিনিলৈকে চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ। জয় অসম, সাৱধান হওক, সজাগ হওক।